গুড মর্নিং বন্ধুসকল, আশা করি সকল ভালে আছে আর মূর বর্তমান ভাল। এটা ওলাই ডিউটি, তো স্টার্ট করছো আর ব্লগ তো চাই থাকিব। হ্যালো গাইস, ইটস মি, ইটস মি, খতম খতম, এইটো খগেনৰ পাটনাটোৱে কি খাইছে? তো বন্ধু অকল মানে এই খগেনৰ ক'ত বা সদায় অহা হয়, চেলবেলা আছে যে এতিয়া বহিছো অলপ চৰ্ট ওপৰতে আহি কিনে। মই এতিয়া দেখাম আপোনালোকক খগেনে খেতি কৰিছেতো, আগতে এবাৰ দেখাইছিলো লাওকেইটা। ইমান ধুনীয়াকৈ লাগিছে লাও, চাওক একদম পুৰা কেঁচা হৈ আছে, কিন্তু টেপেনা টেপেন খগেনৰ মুখ লাগিছে। এইটো মুখ লগালাও খগেন, মুখ লগালাও, আৰু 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 ঢেৰ লাগিছে লাও, ঢেৰ লাগিছে। এইফালে ফুল উল, আৰু এইটো কুকুৰৰ পোৱালি, কুকুৰৰ পোৱালি, কুকুৰৰ পোৱালিটোৰ নাম কি লাগে, কি কি থৈছ? পুষ্পা, পুষ্পা, জন্ম হৈছে কাৰণে পুষ্পা থৈছে। এনে বহুত মৰম লগা ঠাণ্ডা লাগিছে, হয় কি নহয়? হয় চিঠি আছে যে, মূৰ্তি দিলে নেকি আপোনাৰ গাতি? আপোনাৰ গাতি গাওঁ পালে বহুত ভাল পায় কুকুৰে, আপোনাৰ গাতি মূৰ্তি দিলে। তো আছোঁ আৰু এনেকে দিনটো কটাই আছোঁ এনেকে, আৰু কি কৰিম আৰু। আমাৰ লগত আছে জুনিয়ৰ ইউটিউবাৰ, হাই ইউটিউবাৰ, ইউটিউব চেনেল খুলিব আৰু খুলিম খুলিম কৈ আছে, বেছে খোলাই নাই এতিয়া। ৰিলিজ কৰিম, ৰিলিজ কৰিম। ডাইৰেক্ট কি ৰিলিজ হ'ব, ফিল্ম ৰিলিজ হ'ব নেকি? নাই নাই নাই, ডাইৰেক্ট এখন চিনেমা, চিনেমা কি দুখন চিনেমা ৰিলিজ হ'ব, সিরিজ, সিরিজ, অ অ তেনেকুৱা কিবা, অ অ মজা বঢ়িয়া। তো বন্ধুসকল, আগবেলা ঘূৰ ফিৰকে আহা গিয়া আৰু আমি বেঠা হে থোড়া আৰাম কৰেগা আৰু কিয়া কৰেগা। বগৰী কেইটামান পাৰি লৈছে, এজোপাত কেবুলৰ লাইন বনাবলৈ যাওঁতে এজোপা বগৰী লাগি আছিল, মানে বৰ ধুনীয়া ধুনীয়া, কিন্তু বহুত বেয়া গেলা নহা এটা আছিল, তো বেছি পাৰিব নোৱাৰিলোঁ। তো ছটা পালোঁ আৰু এইকেইটাকে খাম এতিয়া বহুত দিনৰ মূৰত। তো খাই থাকোঁ বাৰু, বহুত দিনৰ মূৰত নহয়, মাজে মাজে খাই থাকোঁ কেতিয়াবা কেতিয়াবা। তো দেখি কিনি চাওক, লাল লাল ৰঙা ৰঙা বগৰী দেখি মানে আৰু টেঙা বুলি ক'লে লালতি ওলাই যায় আৰু কি ক'ম। তো সকলোৱে চাগে বগৰী খাই ভাল পায় আৰু, তো খাই লওঁ আৰু বগৰীকেইটা খাই কিনে অলপ বহি ল'ম, তাৰপিছত ভাত পানী খাই কিনে আকৌ ওলাই যাব লাগিব কামত। তো সেনেকৈয়ে আৰু দিনটো পাৰ কৰিব লাগিব, তো চাই থাকিব আৰু নে কি কয়। বগৰীকেইটা দেখিবলৈ ৰঙা ৰঙা হ'লে কি হ'ব, কিন্তু বালিয়া বালিয়া অলপ, টেঙা আছে খাবলৈ। নিমখৰ লগত টেঙা বগৰীয়ে ভাল লাগে দিয়ক খাবলৈ, বহুত টেঙা। আৰু টেঙা বুলি ক'লে জিভাৰ লালুটি ওলাই যায় ন। তো খাই লওঁ তেতিয়াহ'লে বগৰী, তাৰপিছত আকৌ অলপ পিছত ভাত খাওঁ দিয়ে আৰু, চাই থাকক আৰু। মা কচোন, 10 কেজি ওজনৰ বান্ধাকবি আৰু ফুলকবি দুইটা একেলগতে আছে, মানে দেখি পগলা হৈ গ'লোঁ মই, একদম ভিডিঅ' বনাই দিছোঁ আৰু। এইটো দেখাই আছে, মই ভালকৈ দেখাম বাৰু বান্ধাকবিটো। এতিয়া বান্ধাকবি বুলি ক'ব নোৱাৰি আচলতে, দুইটা মিক্স আৰু, আৰু প্ৰদৰ্শনীৰ কাৰণে থৈ দিছে আৰু সজাই কিনে। এতিয়া পগলা হৈ গৈছোঁ মই দেখি কিনে। কি বুলি ওলালে বা এনেকুৱাকৈ, বাবাৰে বাবা, আলি বাবা, এইটো কি বুলি ক'ব এতিয়া, বান্ধাকবি নে ফুলকবি ক'ব এতিয়া। কেই কেজি হ'ল, 10 কেজি, 10 কেজি ওজনৰ বান্ধা আৰু ফুলকবি দুইটাই নাম ল'ব লাগিব এতিয়া। আৰু এইফালে ফুলকবি ফাটি চিটি ওলাই গৈছে,
এইটো আচৰিত ধৰণৰ কবি দেখিলো দেই সঁচাকে এইফালে কি আকৌ এইটো মানে তাকে আকৌ ভিতৰত ফুলকবি পুৰা ফাটি চিটি ওলাই আছে এইটো মানে এক মমান খাব পাৰিব আৰু কি খাবি ক ফুলকবি খাবি না বান্ধাকবি বান্ধাকবি বুলি ক'লে কল বান্ধাকবিখিনি ভাজি দিছো ফুলকবি বুলি ক'লে কল ফুলখিনি কামৰ ফালে ওলাই আহিছোঁ আৰু ভীমপৰা গাঁৱলৈ গৈ আছোঁ এতিয়া গৰম দিন আহিলে আৰু গৰম গৰম লাগিছে আৰু গধূলি স্পৰ্টিং পিন্ধিলেও হৈ যায় চুৱেটাৰ টুৱেটাৰ নলগালেও হৈ যায় তো এতিয়া ৰিচাৰ্জ এটা দিবলৈ গৈ আছোঁ গাড়ী এখন আহিছে ঘেং ঘেং ঘাং ঘাং কৰি তো চাই থাকক আৰু ষ্টাৰ্ট কৰিছোঁ ধূলি এনেকুৱা ধূলি উৰাই উৰাই যায় বন্ধুসকল কাম চাম কৰি আহি কিনে সোমাইছোঁ এতিয়া ঘৰত ৰুমত সোমাইছোঁহি আৰু এতিয়া হিচাপ পত্ৰ কৰিব লাগিব হিচাপ হিচাপ কৰি পইচা জমা দিব লাগিব আৰু দিনটো গ'ল আৰু এতিয়া 8টামান বজিলে আকৌ ৰাতিপুৱা আকৌ আৰম্ভ হ'ব এতিয়া আকৌ হিচাপ হিচাপ কৰোঁতে 1 ঘণ্টামান লাগি যাব একদম মানে কি কওঁ আৰু মাথা চাথা বেয়া হৈ যায় চামিলাতে কেতিয়াবা তো বন্ধুসকল বেছি দীঘলীয়া নকৰোঁ আৰু ভিডিঅ'টো নে কি কয় আজিলৈ ইমানতে সমাপ্ত কৰি দিওঁ ফিনিচিংটো মাৰি দিওঁ বুলি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ কামকেইটা কৰাৰ আগত এইটো কৰি লওঁ বোলো তাৰপিছত আকৌ লগ পাম আৰু ন বেলেগ এটা ভিডিঅ'ত যদি ভাল পাইছে চাই কি পাৰিছোঁ কি নোৱাৰিছোঁ এইটো ক'ব নোৱাৰিছোঁ যদি কিবা এটা হ'লেও যদি ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু নে কি কয় লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব তো আজিলৈ ইমানতে বাই বাই জয় অসম